অসমৰ ৰাজ্যৰ ওচৰত ক্ষমা খোজক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি বেলতলাৰ বাসগৃহত সংবাদ মেল পাতি এই মন্তব্য সাংসদ গৌৰৱ গগৈ ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰা সন্দৰ্ভত অসমৰ ৰাইজে জনোৱা সঁহাৰি আৰু সমৰ্থনৰ বাবে তেওঁ কৃতজ্ঞতা প্ৰকাশ কৰে। অৱশ্যে এই যাত্ৰাৰ সময়ত সৃষ্টি হোৱা পৰিস্থিতিক লৈ তেওঁ মুখ্যমন্ত্ৰীৰ সমালোচনাত সৰব হৈ পৰে। সাংসদ গৌৰৱ গগৈয়ে কয়, আন্ধাৰত নহয় দিনৰ পোহৰতেই অসমৰ মুখ্যমন্ত্ৰীয়ে দুজন ৰাহুল গান্ধীক দেখিছে। মুখ্যমন্ত্ৰীয়ে দিয়া মানসিক চাপত আছে, সেয়েহে জি এম চিত স্বাস্থ্য পৰীক্ষা কৰোৱাৰ পৰামৰ্শ কংগ্ৰেছ সাংসদগৰাকীৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক শ্ৰীমন্ত শংকৰদেৱতকৈ মুখ্যমন্ত্ৰীয়ে বেছি সন্মান কৰা বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কংগ্ৰেছ নেতাগৰাকীয়ে। কংগ্ৰেছ নেতাকৰ্মীৰ ওপৰত হোৱা গোচৰ ৰুজু হোৱাৰ বিপৰীতে কয়লা আৰু চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধে কিয় এছ আই টি নাই বুলি এছ আই টিত গোচৰ নাই বুলিও মন্তব্য কৰে গৌৰৱ গগৈ। কি কৈছিল গৌৰৱ গগৈ? মিডিয়া, অসম আৰক্ষী, অসমৰ প্ৰশাসনে সমৰ্থন জ্ঞাপন কৰিলে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ে বহুত চেষ্টা কৰিলে ডাইভাৰ্ট কৰিবলৈ, বিভ্ৰান্তিত মানুহক বিভ্ৰান্তিত পেলাবলৈ, ডিষ্ট্ৰেক্ট কৰিবলৈ, কিন্তু না তেওঁ ডাইভাৰ্জন কাম দিলে, না তেওঁ ডিষ্ট্ৰেকশ্যন কাম দিলে। মই ভাবোঁ মুখ্যমন্ত্ৰী মহোদয়ে এইবাৰ গোটেই যাত্ৰাত এটা ডাঙৰ জিৰ' হিচাপে প্ৰমাণ হৈ গ'ল। বিভিন্ন পৰিৱেশ বেয়া কৰাৰ কাৰণে মই মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ যে অসমৰ ৰাইজৰ পৰা ক্ষমা বিচাৰক, ক্ষমা বিচাৰক অসমৰ ৰাইজক ইমান কষ্ট দিয়াৰ কাৰণে। আজিতো মোৰ মুখ্যমন্ত্ৰীলৈ অলপ মোক দুখ লাগিছে। মই ভাবিছোঁ তেওঁ যথেষ্ট মানসিক হেঁচাত আছে। আজি দিনৰ ভাগতে তেওঁ দুটা ৰাহুগণী ডাঙৰীয়াক দেখা পাইছে। ৰাতি যদি দুটা ৰাহুগণী ডাঙৰীয়াক দেখিলেহেঁতেন মই বুজিব পাৰোঁ। ৰাতি কেতিয়াবা মানুহে দুটা কিবা খোৱাৰ পিছত দুটা দেখিবলৈ আৰম্ভ কৰে। দিনৰ ভাগতে তেওঁ দুটা ৰাহুগণী ডাঙৰীয়া দেখিছে। তো মইতো আশা কৰোঁ কি তেওঁ হ'ব পাৰে বহুত ষ্ট্ৰেছ, বহুত মানসিক কষ্ট পাইছে, শাৰীৰিক কষ্ট পাইছে। কাইলৈ গৈ জি এম চিত অলপ মেডিকেল চেকআপ কৰি লওক। প্ৰেছ কনফাৰেঞ্চটো মুখ্যমন্ত্ৰীৰ প্ৰেছ কনফাৰেঞ্চ নে এজন কমেডিয়ানৰ প্ৰেছ কনফাৰেঞ্চ মই গম পোৱা নাই।